এটা বস্তু মনত আছেনে মই কোন সময়ত জন্ম হৈছিলোঁ সময়টো কি মনত আছে নেকি? অখিল গগৈ ডাঙৰীয়া কেনেকৈ জন্ম হৈছিল মাকৰ মুখেৰে শুনক আজি। হয়, অখিল গগৈ ডাঙৰীয়া আচলতে ঢেকীহালত জন্ম হৈছিল। মাকে খুব সুন্দৰকৈ কৈছে আৰু সেইখিনি সময়ত তেওঁলোকৰ ঘৰ আছিল নে ঘৰ নাই, কিয়নো ঢেকীহালত জন্ম হ'বলগীয়া হ'ল, সেইখিনি সময়ত তেওঁলোকৰ আৰ্থিক অৱস্থা কেনেকুৱা আছিল, এই সকলোখিনি কথা এই ভিডিঅ'টোত পাব। মাকে দস্তুমত কৈছে, এটা আচৰিত কথা কৈছে, যিটো কথা আপোনালোকে তেখেতৰ বাক্যটো মই এতিয়া লগাই দিম, শুনিলেহে আচৰিত হ'ব। সেই কথাখিনি আপোনালোকে শুনিব লাগিব। আৰু অখিল গগৈ ডাঙৰীয়া এতিয়া বৰ্তমান সময়ত মাকৰ কাষত আছে, পৰিচৰ্যা কৰি আছে, কাৰণ মাকৰ স্বাস্থ্যটো বহুত ভাল নহয়, বয়সো যথেষ্ট হৈছে। কিন্তু বহু বিধায়কক দেখিছোঁ বা বহু ল'ৰা ছোৱালীক দেখিছোঁ, তেওঁবিলাকে মাকক বা দেউতাকক এনে সময়ত বৃদ্ধ সময়ত তেওঁবিলাকে বেলেগত থৈ গৈ, আশ্ৰমত থৈ গৈ। কিন্তু এইখিনি সময়ত আচলতে অখিল গগৈ ডাঙৰীয়াৰ কাৰণে এইটো আমি গৌৰৱ কৰিব লাগিব। নিজৰ পুত্ৰ হৈ মাকক কেনেকৈ পৰিচৰ্যা কৰিছে, ইয়াৰ পৰা আমি শিকিব লগা আছে। শুনকচোন কেনেকৈ অখিল গগৈ জন্ম হৈছিল মাকৰ মুখেৰে। মই কোন সময়ত জন্ম হৈছিলোঁ সময়টো কি মনত আছে নেকি? ৰাতিপুৱা কিমান সময়? ৰাতিপুৱা 3:30 বজাত। তেতিয়া আপুনি কি কৰি আছিলে? মানে কিবা কামত আছিলে নে শুই আছিলে? ঢেকীহাল এখন আছিল আমাৰ ঘৰৰ পৰা নাই। ঢেকীহাল ঢেকীহাল এখন আছিল, তাতে ককাই আকৌ সেয়া বিনন্দ গোপাল ঠাকুৰ বা সেয়া শালবাহী দেউতাই তাৰপিছত তাৰপৰা আহি যাব মোক খুৱাই বুৱাই ককাই নে দেউতাই? দেউতা আৰু ককাই আপোনাক খুৱাই বুৱাই দুয়োটাই কৰে যে দুয়োটাই কাম কৰে ন? মিলা হাজাৰ পঠিয়াব। মীনা হাজাৰকে দেউতা আৰু হেৰিয়ে আপোনাৰ যেতিয়া মোৰ পেটত মই আছিলো তেতিয়া ককাইদেউৰ দেউতাই মীনা হাজাৰকে কামখিনি কৰে, কৰি তাৰপিছত কি কৰে? তাৰপিছত খেতিলৈ গুচি যায়। কি খেতি কৰে তেতিয়া? শালি খেতিটোৱে। তাৰপিছত হেৰি তাৰপিছত মই জন্ম কেতিয়া হ'লো, কোন সময়ত হ'লো? ৰাতিপুৱা 3:30 হয়নে? পুৱতি নিশা পুৱালে আৰু তেতিয়া 3:30 4টামান বজাত ন? লক্ষী 3টা বজাত ন? ভগৱান ঠিক আছে, এই হওক কেনেকুৱাকে যায় ভগৱানে জানা। আৰু শুনকচোন এটা কথা মোক কৈ দিয়কচোন, তাৰপিছত মই যে জন্ম হৈছিলোঁ কি হেৰি ঢেকীহালত হৈছিলোঁ নি? কি কৰি আছিলে? কিটো কৰিছিলে? শুইছিলে? ক'ত হৈছিলে? ঢেকীহালতে? কি আমাৰ ঘৰে নাছিলে নি তেতিয়া? সেইকাৰণে মাটিত শুই আছিলে? মাটিত ঢেকীহালতে শুই আছিলে। তাৰপিছত মই ঢেকীহালতে জন্ম হৈছো। ঢেকীহালত